নমস্কাৰ, আপোনালোকৰ যিসকলে স্পেচিয়েল টেটৰ বাবে এপ্লাই কৰিছিলে তেওঁলোকৰ বাবে ভাল খবৰ এটি আহিছে যে ইট ইজ জেনেৰেল ইনফৰমেশ্যন অফ অল কনচাৰ্ণ ডেট দ্য কেণ্ডিডেটছ হু হেভ এপ্লাইড ফৰ এফিয়াৰ ইন দ্য স্পেচিয়েল টেট এক্সামিনেশ্যন অফ লোৱাৰ প্ৰাইমাৰী লেভেল 2021 মে ভিজিট দ্য ৱেবচাইট www.ssa.assam.gov.in বা সেৱা অনলাইন .org টু ডাউনলোড দিয়াৰ এডমিট কাৰ্ডছ ফ্ৰম 13/2/2021 to 22/2021 মানে এডমিট কাৰ্ডখিনি আপুনি ডাউনলোড কৰিব পাৰিব 13 তাৰিখৰ পৰা 20 তাৰিখৰ ভিতৰত ফেব্ৰুৱাৰীৰ। কিহৰ যে আপুনি যদিহে স্পেচিয়েল টেটৰ বাবে এপ্লাই কৰিছিলে লোৱাৰ প্ৰাইমেৰী লেভেল, তেনেহ'লে আপোনালোকে এই দুটা ৱেবছাইটত যাওক, seva.gov.in নাইবা sevaonline.org, আৰু তাত গৈ আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড কৰক 20 তাৰিখৰ ভিতৰত, আৰু আপোনাৰ এক্সামিনেশ্যন হ'ব 28 ফেব্ৰুৱাৰী তাৰিখ। আৰু এই নটিফিকেশ্যনটো বাহিৰ হৈছে মেম্বাৰ ছেক্ৰেটাৰী এম্পাৱাৰ্ড কমিটি অন এলিমেণ্টেৰী টেট গভাৰ্ণমেণ্ট অফ আছামৰ তৰফৰ পৰা। যদি এই ভিডিঅ'টি ভাল পাইছে আপোনালোকৰ সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।